অসমীয়াত এষা প্ৰৱচন আছে ভেটিত তিতা লাও গজা অৰ্থাৎ যিটো ভেটিলে মানুহ দুনুহ অহা যোৱা নাইকিয়া হৈ যায় তাত আৰু লাও গজাই কিন্তু তাৰো তিতা হয় মানে এনেকুৱা ধৰণৰ প্ৰৱচন আছে আৰু সেই যিটো প্ৰৱচন সেই প্ৰৱচনটো সুন্দৰভাৱে প্ৰতিপন্ন কৰিছে মাজুলীত স্বীকৃতি দিবলগীয়া এটা বিভাগ লোক নিৰ্মাণ গৃহ বিভাগে তেওঁলোকৰ এটা কাম ইয়াতে ৰঙাচাৰীত তেওঁলোক নিৰ্মাণ কৰিছিল ঊনৈছ চনতে নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ প্ৰশিক্ষণ গৃহ চৈধ্য কোটি টকাৰ ব্যয় সাপে আৰু চৈধ্য কোটি টকাৰ ব্যয় সাপেক্ষে তেওঁলোকে গৃহ নিৰ্মাণৰ আৰম্ভণি কৰিলে কিন্তু কাম কৰিব নোৱাৰিলে যাৰ ফলত তেওঁলোকে জাতিলাও ৰঙালাও তৰমুজ অমিতা এইবিলাকৰ খেতি কৰিব লগা হৈছে আটাইতকৈ দুৰ্ভাগ্যজনক কথা আমি বিচাৰিম যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সপোনেৰে মাজুলীখন গঢ়াৰ যি কল্পনা কৰিছিল সেই কল্পনাক ধূলিচাত কৰিব বিচৰা এইসকল এইসকল আচলতে ঠিকাদাৰ আৰু যদি কোনোবা বিষয়া কৰ্মচাৰী জড়িত আছে তেওঁলোকৰ ওপৰত উচিত তদন্ত কৰি শাস্তিৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে নাই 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 এতিয়া চাওক মানে টুৰিজিম ডিপাৰ টু টুৰিজিম বিভাগ আছে ন মাজুলীত এটা পৰ্যটন বিভাগ আছে পৰ্যটন বিভাগে ডাঙৰ ডাঙৰ হৰফে এতিয়া বেনাৰ ৰেডি কৰিব পাৰে ধুনীয়াকৈ ৰেডি কৰিব পাৰে যে মাজুলীত এখন লোক নিৰ্মাণ কৃষি বিভাগ ব্যৰ্থ এই ক্ষেত্ৰত কৃষি বিভাগ ব্যৰ্থ হৈছে আৰু চৈধ্য কোটি টকা ব্যয় কৰি এখন ধুনীয়া ফাৰ্ম গঢ়ি তোলাত ৰঙালাও জাতিলাও তৰমুজ আৰু অমিতাৰ ফাৰ্ম গঢ়ি তোলাত সফল হৈছে মাজুলীৰ লোক নিৰ্মাণৰ গৃহ বিভাগ নাই আচলতে আমি লোক নিৰ্মাণ গৃহ বিভাগে মাজুলীত নিৰ্মাণ কৰি থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী প্ৰশিক্ষণ কেন্দ্ৰটোৰ কামৰ অগ্ৰগতি বুজ ল'বলৈ আহিছিলোঁ অৰ্থাৎ চাবলৈ আহিছিলোঁ এটা সাংবাদিকৰ দলে আৰু আমি চাবলৈ আহি আচলতে ইয়াত আমাৰ চকু কপালত উঠিছে আচলতে ইয়াত কামৰ যি অগ্ৰগতি সেই অগ্ৰগতি শূন্য আৰু ইয়াৰ বিপৰীতে ইয়াত দেখা গৈছে যে ইয়াৰ যিসমূহ ভেটি আছিলে বা ইয়াৰ যিসমূহ উদং ঘৰ আছিলে য'ত আচলতে কুটাবোৰ মামৰে ধৰিলে ৰ'দবোৰ মামৰে ধৰিলে তাত এতিয়া ইতিমধ্যে লাই বগাই যাব ধৰিছে আৰু ইয়াত চাৰিওফালে যদি চাই আপুনি উভৈ নদী এতিয়া শাক পাচলি ইয়াত খেতি কৰা হৈছে গতিকে এনেদৰে মাজুলীৰ উন্নয়নৰ নামত এতিয়া এই গোটেই বিভাগটোৱে এক প্ৰকাৰ ভেঙুচালি কৰিছে ঠিকাদাৰে দুৰ্নীতি সংঘটিত কৰিছে গতিকে এই গোটেই বিষয়টোৰ ওপৰত আচলতে এক তদন্ত হ'ব লাগে কি কাৰণে এনেদৰে বছৰ বছৰ ধৰি এটা চৰকাৰী উন্নয়নমূলক আঁচনি পঢ়ি আছে তাৰ এক আচলতে তদন্ত হ'ব লাগে আৰু যিহেতু কেৱল মাজুলী এইটো ক্ষেত্ৰতে নহয় মাজুলী আপুনি জিলা পৰ্যায়ৰ প্ৰায়বোৰ আঁচনিতে এতিয়া এনেধৰণে আচলতে মামৰে ধৰা দেখিবলৈ পোৱা গৈছে আপুনি গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ